দ্বিতীয় বৈকুণ্ঠ পরিণত হল ওদালগুৰি জিলাৰ ভেৰগড় বালিখিতা সত্ৰৰ বাকৰি। তিনিদিনীয়া মহোৎসৱৰ দ্বিতীয় দিনা হৰিনাম ধ্বনিৰে মুখৰিত সত্ৰৰ বাকৰি। প্ৰয়াত হৰে কৃষ্ণ মহন্ত আটাই 1973 চনতে প্ৰতিষ্ঠা কৰা প্ৰথমখন জনজাতীয় শাখা সত্ৰ বৰঙাচলি সত্ৰৰ শাখা সত্ৰ বালিফিতা সত্ৰ সোণালী জয়ন্তী উৎসৱৰ আজি দ্বিতীয় দিন। 28 ডিচেম্বৰৰ পৰা আৰম্ভ হোৱা মহোৎসৱত আজি পুৱাৰে পৰা সত্ৰৰ বাকৰি গৈ পৰিছে লোকে লোকাৰণ্য। গুৰুজনাৰ সৃষ্টিৰ বন্দনৰে মুখৰ হৈ পৰিছে উৎসৱস্থলী। হৰিনামৰ ধ্বনিৰে দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত ভকত শিৰোমণি হৰে কৃষ্ণ মহন্ত আটাই প্ৰতিষ্ঠা কৰা বালিখিতা সত্ৰ সত্ৰ বাকৰিত পৰে পৰা চলিছে নাম প্ৰসংগ। সোণালী জয়ন্তী উৎসৱৰ আজি দ্বিতীয়টো দিনত বৰঙাচলি সত্ৰৰ প্ৰাক্তন সত্ৰাধিকাৰ ভকত শিৰোমণি প্ৰয়াত হৰে কৃষ্ণ মহন্ত আটাৰ প্ৰতিচ্ছবিত মাল্যপ্ৰণ কৰে সত্ৰ মহাসভাৰ প্ৰাক্তন সভাপতি হৰেণ ৰাভাই। ইয়াৰ পাছতে হাতীগুৰালৈ প্ৰায় 6 কিলোমিটাৰ এক বৰ্ণাঢ্য ভাগৱত শোভাযাত্ৰা বাহিৰ কৰা হয়। গায়ন বায়নকে ধৰি বিভিন্ন জাতি জনগোষ্ঠীয় সংস্কৃতিৰে সমৃদ্ধ সাংস্কৃতিক শোভাযাত্ৰাই সকলোকে মোহিত কৰে। শোভাযাত্ৰা উদ্বোধন কৰে কণিকা পাঠকে। দুপৰীয়া ভাগত এখন ধৰ্মালোচনী সভা অনুষ্ঠিত হয়। উদযাপন সমিতিৰ সভাপতি গৌৰৱজ্যোতি পাঠকৰ সভাপতিত্বত অনুষ্ঠিত মুকলি ধৰ্মালোচনী সভাত মুখ্য আলোচক হিচাপে অংশগ্ৰহণ কৰে নগৰ বাণীকান্ত কাকতি মহাবিদ্যালয়ৰ অধ্যাপক ভৱসুত বায়নে। কাইলৈ অন্ত পৰিব তিনিদিনীয়াকৈ অনুষ্ঠিত হৈ থকা সোণালী জয়ন্তী উৎসৱৰ বৰ্ণাঢ্য কাৰ্যসূচী। ইপিনে অন্তিম দিনৰ মুকলি সভাত উপস্থিত থাকিব বিধানসভাৰ অধ্যক্ষ তথা পানেৰী বিধানসভা সমষ্টিৰ বিধায়ক বিশ্বজিৎ দৈমাৰী আৰু বিটিআৰ প্ৰমোদ বড়োকে ধৰি বহু সংখ্যক বিশিষ্ট সাহিত্যিক সাংস্কৃতিক অনুষ্ঠানৰ লগত জড়িত ব্যক্তিসকল। কাইলৈ 10-12 হাজাৰ ভক্তপ্ৰাণ ৰাইজক আদৰিবলৈ সাজু হৈছে উদযাপন সমিতি। শাখা সত্ৰৰ সোণালী জয়ন্তী, এই সোণালী জয়ন্তীটো আজি দ্বিতীয় দিন। আজি আমাৰ ৰাতিপুৱাৰ পৰা আমাৰ প্ৰয়াত হৰে কৃষ্ণ মহন্ত আটাৰ শ্ৰদ্ধাঞ্জলি প্ৰগ্ৰাম আছিলে। তাৰপিছতে আমাৰ ভাগৱত যাত্ৰা হ'ল। ভাগৱত যাত্ৰাৰ পিছত এতিয়া আমাৰ ইয়াতে ধৰ্ম আলোচনা সভা হৈ আছে। আজি আমাৰ ৰাতিপুৱাৰ পৰা যিখিনি প্ৰগ্ৰাম ভালে ভালে কুশলে চলি গৈ আছে, অহাকালিও আমাৰ প্ৰগ্ৰামটো চলিব। অহাকালি মুকলি সভা, অহাকালিও আমাৰ মাজত প্ৰায় 10-12 হাজাৰ ভকত বা বান্ধৱ আহিব। আজিও 6-7 হাজাৰ ভকত বা বান্ধৱ আহিছে। গতিকে মই বিশেষকৈ যিসকল এই আমাৰ এই সোণালী জয়ন্তীত মানে দান দাতা অৰ্থাৎ তেখেতসকলে সহায় সহযোগ কৰিছে, তেখেতসকলকো মই ধন্যবাদ দিব বিচাৰিছোঁ এই চেগতে আপোনালোকৰ জৰিয়তে। গতিকে মই খুব আনন্দিত আজি আমাৰ প্ৰায়েতো হৰে কৃষ্ণ মহন্ত আটাই এই আমাৰ বালিচিতা শাখা সত্ৰখন পাতি থৈ যোৱা আজি 50 বছৰ সম্পূৰ্ণ হৈছে। এই 50 বছৰত আজি আমি সোণালী জয়ন্তী ইয়াত লোৱা হৈছে বালিচিতাত, খুব উলহ মালহেৰে পালন কৰা হৈছে। গতিকে সকলোৱে সুকলমে গৈ আছে, নিশ্চয় অহাকালিও ভালকৈ চলি যাব বুলি মই আশা ৰাখিছোঁ। বালিচিতা শাখা সত্ৰৰ সোণালী জয়ন্তী উদযাপন, এই সত্ৰখন আজি মানে আজি বহুত আগৰ পৰা স্থাপন কৰি 50 বছৰ কমপ্লিট হৈছে। আজি দ্বিতীয় কাৰ্যসূচী আছিলে। দ্বিতীয় কাৰ্যসূচীত আমাৰ আকৌ হৰে কৃষ্ণ আটাৰ মানে শ্ৰদ্ধাঞ্জলি প্ৰগ্ৰাম হৈছে। তাৰপিছত ভাগৱত শোভাযাত্ৰা হৈছিলে। এই শোভাযাত্ৰাত বিভিন্ন জাতি জনগোষ্ঠী ধৰ্ম ভাষা নিৰ্বিশেষে সকলো ৰাইজে দলে বলে যোগদান কৰিছে। আৰু ঠিক তেনেকৈ এতিয়া ধৰ্ম আলোচনা সভা চলি আছে। আৰু অহাকালি আমাৰ মুকলি সভা। এই মুকলি সভাত বিভিন্ন শাখা সত্ৰৰ লগতে বিভিন্ন জিলা বিভিন্ন মানে শাখা সত্ৰৰ পৰা ৰাইজ ইয়াতে গোট খাব। আৰু সেয়ে মই সকলো ৰাইজক ইয়াতে দলে বলে আহি যোগদান কৰিব। উপনিষদত যাজ্ঞ বল্কই মৈত্ৰীক কৈছিল যে পতিৰ বাবে পত্নী প্ৰিয়, পতিৰ বাবে পত্নী প্ৰিয়, পত্নী প্ৰীতিৰ বাবে নহয় আত্ম প্ৰীতিৰ বাবে প্ৰিয়, পত্নীৰ বাবে পতি প্ৰিয়, পতি প্ৰীতিৰ বাবে নহয় আত্ম প্ৰীতিৰ বাবে প্ৰিয়, পুত্ৰ প্ৰীতিৰ বাবে পুত্ৰ প্ৰিয় নহয় আত্ম প্ৰীতিৰ বাবে প্ৰিয়, ধন জন ঐশ্বৰ্য বিভূতিৰ প্ৰীতিৰ বাবে সেইবোৰ প্ৰিয় নহয় আত্ম প্ৰীতিৰ বাবে প্ৰিয়, মৈত্ৰী সেইবাবে কি কৰিব লাগে, সেই আত্মা দৰ্শন কৰিব লাগে, মনন কৰিব লাগে, স্মৰণ কৰিব লাগে,
কারণ গুরুজনাই উপলব্ধি করেছিল যে এটা দিন আসব এনেকা সমাজ এখন হব যখন সমাজত মূল্যবোধৰ নিতান্তই প্রয়োজন হব। মূল্যবোধ অবিহনে কোনো সমাজ কেতিয়াও বৰ্তি থাকিব নোৱাৰে, সুশৃঙ্খলভাৱে আগবাঢ়ি যাব নোৱাৰে। আৰু আত্মজ্ঞানৰ পৰাই আচলতে আত্মমূল্যবোধৰ উদয় হয়। নিজৰ ঘৰটো অকল পোহৰালেই নহব, অন্য দহজনৰ ঘৰো যদি পোহৰাব পৰা যায় সেয়াহে চেষ্টা কৰিব।